এই মুহূৰ্তত আমি সমূহ নিউজ নেষ্টৰ দৰ্শকসকলক দিব ওলাইছো এক অতি দুখৰ খবৰ। বিশিষ্ট নাট্যকাৰ, পৰিচালক, কাহিনীকাৰ, চিত্ৰনাট্যকাৰ, নৃত্য পৰিচালক শম্ভুগুপ্তাৰ দেহাৱসান যোৱা নিশা 10:50 গুৱাহাটীৰ জে এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে। কভিডত আক্ৰান্ত হৈছিল শম্ভুগুপ্তাই। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 80 বছৰ। লগতে জানিব পৰা গৈছে যে তেখেতৰ একমাত্ৰ পুত্ৰ নীলয় গুপ্তাও কভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। আমি পুনৰবাৰ জনাইছো দৰ্শকসকলক, বিশিষ্ট নাট্যকাৰ, পৰিচালক, কাহিনীকাৰ, চিত্ৰনাট্যকাৰ, নৃত্য পৰিচালক শম্ভুগুপ্তাৰ দেহাৱসান যোৱা নিশা 10:50 গুৱাহাটীৰ জে এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে। কভিডত আক্ৰান্ত হৈছিল শম্ভুগুপ্তাই। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 80 বছৰ। এই মুহূৰ্তত আমি সমূহ নিউজ নেষ্টৰ দৰ্শকসকলক দিব ওলাইছো এক অতি দুখৰ খবৰ। বিশিষ্ট নাট্যকাৰ, পৰিচালক, কাহিনীকাৰ, চিত্ৰনাট্যকাৰ, নৃত্য পৰিচালক শম্ভুগুপ্তাৰ দেহাৱসান যোৱা নিশা 10:50 গুৱাহাটীৰ জে এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে। কভিডত আক্ৰান্ত হৈছিল শম্ভুগুপ্তাই। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 80 বছৰ। লগতে জানিব পৰা গৈছে যে তেখেতৰ একমাত্ৰ পুত্ৰ নীলয় গুপ্তাও কভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। আমি পুনৰবাৰ জনাইছো দৰ্শকসকলক, বিশিষ্ট নাট্যকাৰ, পৰিচালক, কাহিনীকাৰ, চিত্ৰনাট্যকাৰ, নৃত্য পৰিচালক শম্ভুগুপ্তাৰ দেহাৱসান যোৱা নিশা 10:50 গুৱাহাটীৰ জে এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে। কভিডত আক্ৰান্ত হৈছিল শম্ভুগুপ্তাই। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 80 বছৰ।